নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ হাতীমুৰা মথাউৰি য'ত ভগ্ন মাথাউৰি যি দুই তাৰিখে এই মাথাউৰি ভাঙি কলঙত ব্ৰহ্মপুত্ৰ পানী সোমাইছিল তাৰপিছত কলিয়াবৰত বানৰ সৃষ্টি হৈছিল আৰু সেই স্থানতে মই বৰ্তমান উপস্থিত আছোঁ আজি যিহেতু সেই কলঙৰ মাথাউৰি ভাঙি বানপানী হোৱা আজি পঞ্চমটো দিন আৰু এই মুহূৰ্তত মই দেখুৱাম এয়া হৈছে হাতীমুৰা মথাউৰি যি সন্মুখৰ কফাৰ ডেম এই কফাৰ ডেম এই মুহূৰ্তত মেৰামতি কৰি থকা দেখা গৈছে এয়া মই দেখুৱাইছোঁ এয়া দৃশ্য এয়া হৈছে জিঅ' বেগ আৰু লগতে এই যিটো কফাৰ ডেম কাটি দিয়া হৈছিল এই কাটি দিয়াৰ ফলতে এই পানী গৈ কলঙৰ যি ছুইচ গেট ছুইচ গেটত খুন্দা মাৰিছিল আৰু ছুইচ গেটৰ তলে পৰে পানী কলঙলৈ বৈ গৈছিল কিন্তু লাহে লাহে যেতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হ'ল ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী এই অধিক গতিত আহিবলৈ আৰম্ভ কৰিলে আৰু যোৱা দুই তাৰিখে এই ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে হাতীমোৰা এই ছুইচ গেটৰ সমীপৰে এই অংশ ভাঙি নিছিল আৰু যাৰ ফলত কলিয়াবৰত বানৰ সৃষ্টি হৈছিল কল কলঙৰ দাঁতি আশাীয়া অঞ্চল বানত বুৰিছিল আৰু যিহেতু আজি সেই সেই বানৰ পঞ্চমটো দিন এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া এইটো হাতীমূৰা হৈ গ'ল হাতীমূৰা যিটো মূল মাথাউৰি আৰু মাথাউৰি সন্মুখত যেতিয়া ছুইচ গে'ট নিৰ্মাণ কৰি আছিল সেই সময়ছোৱাত এটা কফাৰ ডেম নিৰ্মাণ কৰি লৈছিল বিভাগটোৱে আৰু এই কফাৰ ডেম যিদিনাই কাটি দিছিল এই কাটি দিছিল এই অংশটো কাটি দিছিল তেতিয়াই পানী হুৰা হুৰে ছুইচ গেটলৈ গৈছিল আৰু ছুইচ গেটৰ কাষৰ অংশ ভাঙি দিছিল আৰু এই মুহূৰ্তত জলসম্পদ বিভাগে সেই কফাৰ ডেম নিৰ্মাণ বা মেৰামতিৰ কাম কৰি আছে এই বা এই যি কফাৰ ডেম পুনৰ বন্ধ কৰাৰ চেষ্টা চলাই আছে জলসম্পদ বিভাগে আৰু দেখুৱাইছোঁ এয়া জিঅ' বেগ পেলাইছে লগতে এই যি নদীৰ পানী গৈ আছে পলঙলৈ এই নদীৰ গতি ৰোধ কৰিবলৈ তেওঁলোকে এই পানীত এই যন্ত্ৰ চালিদ্ধিত নাৱৰ জৰিয়তে তেওঁলোকে ইয়াত পাৰ কোঁপ পেলাইছে আৰু ইয়াত যিহেতু বিভাগৰ বিভাগীয় কৰ্মচাৰী আছে আমি তেওঁলোকৰ পৰা কিছু মতামত ল'ব চেষ্টা কৰিম এই কি কাম চলি আছে ইয়াত এতিয়া মানে আমাৰ যিটো আপোনাৰ সন্মুখৰ যিটো কভাৰ ডেমটো দেখিছে আপোনালোকে সকলোৱে দেখা পাইছে এই কভাৰ ডেমটো মানে এতিয়া বন্ধ কৰিব লাগিব কভাৰ ডেমটো বন্ধ কৰিলেহে তেতিয়া আমাৰ নদীৰ গদিবগটো আমি ৰোধ কৰিব পাৰিম আৰু নদীৰ গতিবেগটো ৰোধ কৰিব পাৰিলে আমি যিটো আমাৰ ভগ্ন মাথাউৰিটো হৈ আছে ছুইচ গেটৰ লগত সেই অংশটো আমি ভাগ ঠিক কৰিব পাৰিম এই সেইকাৰণে এতিয়া জিঅ' বেগৰ কাম চলি আছে আৰু নদীৰ গতিবেগটো ৰোধ কৰিবৰ কাৰণে আমি পাৰ্ক পাইনো কাম কৰিছোঁ কৰি আছোঁ কিমান দিন চলিব কিমান দিনৰ হ'বগৈ বুলি ভাবিছে এইটো মানে যিমান পাৰি খুব সোনকালে কৰিব আমি চেষ্টা কৰিছোঁ ৰাতিয়ে দিনে ধৰি কাম কৰিছে ইতিমধ্যে আমাৰ চাৰে তিনিশ জিঅ' বেগৰ কাম চলি গৈছে এতিয়া মানুহ আহিয়ে আছে আমাৰ চি বাইডত কাম চলি আছে তাৰমানে যিমান পাৰোঁ সোনকালে আমি কামখিনি শেষ কৰিব মাথাউৰি দিন মাথাউৰি ভঙা দিনতকৈ পানী কিছু কমিছে হয় পানী কমিছে এতিয়া মানে আজি দহ চেণ্টিমিটাৰমান পানী বাঢ়িছে আৰু এতিয়া আষাৰমহীয়া শাওন ভাদ সেইটোতো পানী ধৰক বহা ছিজনেই ধৰক হা সেয়াই আৰু কিছু পানী বাঢ়ি হয় হয় কিছু পানী বাঢ়িছে অঁ পুনৰ সেই দৃশ্য দেখুৱাম যে হাতীবুঢ়া মথাউৰি সন্মুখৰ যিটো পোখাৰ ডেম এই মুহূৰ্তত তেওঁলোকে মেৰামতি কাম কৰি আছে এয়া মেচিন নাও মেচিন নাৱত পাৰ্কো পাইন তেওঁলোকে উঠাই লৈছে আৰু সেই পাৰকো পাইন এই অংশটোত পেলাইছে যাতে যি নদীৰ গতি গতি কিছু ৰোধ হয় আৰু তাৰপিছতে তেওঁলোকে ইয়াত জিঅ' বেগ পেলাইছে যাতে এই লাহে লাহে এই অংশটো তেওঁলোকে বন্ধ কৰিব পাৰে পৰৱৰ্তী সময়ত এই মুখ সম্পূৰ্ণ বন্ধ কৰিব পাৰিব বা তেওঁলোকে কৰিবলৈ চেষ্টা কৰিব আৰু এই বান্ধ যিটো কখাৰ ডেম এইটো বন্ধ কৰাৰ পিছতহে কিন্তু হাতীমুৰা যি ভগ্ন মাথাউৰি এইটো হৈছে ভগ্ন মাথাউৰি এই মাথাউৰিত তেওঁলোকে সম্পূৰ্ণ নিৰ্মাণ কৰিব নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব পাৰিব কিন্তু এইমতে আমি শেহতীয়া এই পৰিস্থিতি দেখুৱাই আছোঁ হাতীমূৰা ভগ্ন মাথাউৰিৰ পৰা আৰু আমি নিউজ এটিনৰ এই ডিজিটেল লাইভৰ জৰিয়তে এই দৃশ্য দেখুৱাই আছোঁ হাতীমূৰাৰ মাথাউৰি শেহতীয়া পৰিৱেশ যিহেতু যোৱা দুই তাৰিখে এই হাতীমূৰা মাথাউৰি যি মাথাউৰি ভাঙি কলঙত বানৰ সৃষ্টি হৈছিল এই বানে কলংকৈ ৰাইজক প্লাৱিত কৰিছিল যাৰ ফলত এতিয়াও কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ স্কুল বিদ্যালয় বা বিভিন্ন স্থানত ওখ স্থানত বহু বৰ্ণাট্যই আশ্ৰয় লৈ আছে আৰু সেই পৰিৱেশ এতিয়াও কিন্তু খাম কটা নাই যোৱা তিনিটা দিনত জলস্তৰ কমিছিল কিন্তু আজি যিহেতু ব্ৰহ্মপুত্ৰৰ পানী কিছু পূৰ্বতকৈ অলপ বৃদ্ধি হৈছে আৰু কলঙলৈ পানী অহৰহ বৈয়ে আছে আৰু আমি এই দৃশ্য দেখুৱাই আছোঁ হাতীমূৰাৰীৰ ছুইচ গেটৰ পৰা যিহেতু কলং বীকৰণৰ এক প্ৰকল্প লোৱা হৈছিল আৰু সেই প্ৰকল্প কাৰ্যকৰী কৰিবলৈ যাওঁতে এনে এক অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল আৰু দুহেজাৰ সোতৰ চনতো এই মথাউৰি ভাঙিছিল তাৰপিছত দুহেজাৰ ওঠৰ চনত এই মথাউৰি নিৰ্মাণ কৰা হ'ল দুহেজাৰ ঊনৈছ চনত কলং বীকৰণৰ যি বিষয়টো আহিল কলিয়াবৰীয়া ৰাইজ বা নগাঁওবাসী ৰাইজে কলং বৱতিকৰণৰ দাবী জনাইছিল আৰু তাৰপিছত এই স্থানতেই এখন ছুইচ গেট নিৰ্মাণৰ কথা আহিল আৰু দুহেজাৰ বিছ চনত এই ছুইচ গেট নিৰ্মাণৰ কাম আৰম্ভ হৈছিল আৰু লাহে লাহে সেই কাম অগ্ৰগতি লাভ কৰিছিল আৰু ছুইচ গেট নিৰ্মাণ সম্পূৰ্ণ হ'ল কিন্তু এই চৌব্বিছ বৰ্ষ যেতিয়া এক এই পানী এৰি দিয়া হ'ল ছুইচ গেটৰে ছুইচ গেটত তলেৰে পৰা পানী গ'ল কলঙত পানী বৃদ্ধি হৈছে কলং বোৱতি হ'ল কিন্তু ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে কিন্তু এই ছুইচ গেটৰ কাষৰ হাতীমুৰা যি অংশ ভাঙি নিলে যাৰ ফলত কলিয়াবৰত বানৰ সৃষ্টি হ'ল বহু লোক বানত প্লাৱিত হ'ল বহু ক্ষতি হ'ল বহু লোকৰ ঘৰ বাৰী বানত উটি গৈছে বহু সম্পত্তি নষ্ট হৈছে আৰু দেখা গৈছে শেহতীয়াকৈ এই স্থানত এতিয়া জলসম্পদ বিভাগে কিছু কাম কৰিছে যি ব্ৰহ্মপুত্ৰৰ পানী ৰোধ কৰাৰ চেষ্টা কৰিছে যি কফাৰ ডেম আছিলে হাতীমূৰাৰ মাথাউৰি সন্মুখত ছুইচ গেটৰ সন্মুখ সন্মুখত সেই কফাৰ ডেম তেওঁলোকে মেৰামতি কৰা পৰিলক্ষিত আৰু এনেদৰে দেখা গৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ হাতীমূৰাৰ শেহতীয়া আপডেট নিউজ এইটিনৰ ডিজিটেল লাইভৰ জৰিয়তে যে এই মুহূৰ্তত হাতীমূৰাৰ যি ভগ্ন মাথাউৰি সন্মুখত জলসম্পদ বিভাগে কিছু কাম কৰিছে যি হাতীমূৰা ছুইচ গেটৰ সন্মুখত হোৱা কফাৰ ডেম সেই কফাৰ ডেম নিৰ্মাণ কৰা দেখা গৈছে আৰু তাত পাৰ কোপাইন লগতে জিঅ' বেগ পেলাই নদী ৰোধ কৰাৰ চেষ্টা কৰিছে আৰু এই যি কফাৰ ডেম বন্ধ কৰিব পাৰিলেই পৰৱৰ্তী সময়ত তেওঁলোকে হাতীমূৰা মূল মাথাউৰি নিৰ্মাণৰ কামত অগ্ৰসৰ হ'ব পাৰিব আৰু এয়াই আমি নিউজ এইটিনৰ জৰিয়তে হাতীমূৰাৰ এই স্থানৰ পৰা শেহতীয়া আপডেট জনালোঁ আমাৰ দৰ্শকসকলক